ছাত্ৰ ছাত্ৰীসকল আজি দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ এটি পাঠ আলোচনা কৰিবলৈ আগবাঢ়িছো। এয়া হৈছে দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ তৃতীয় খণ্ড। এই তৃতীয় খণ্ডৰ প্ৰথম পাঠটো আমি আলোচনা কৰিম। প্ৰথম পাঠটো হৈছে ভাৰতীয় গণতন্ত্ৰ। তো গণতন্ত্ৰ বুলি ক'লে আমি সকলোৱে বুজি পাওঁ যে এটো ৰাজ্যৰ দ্বাৰা ৰাজ্যৰ চৰকাৰ, ৰাজ্যৰ দ্বাৰা পৰিচালিত, ৰাজ্যৰ বাবে আৰু ৰাজ্যৰ চৰকাৰ। তোমালোকে নিশ্চয় জানা যে ভাৰতবৰ্ষ প্ৰায় 200 বছৰ কাল ব্ৰিটিছৰ তলতীয়া হৈ আছিল। এই ব্ৰিটিছৰ পৰাধীনতাৰ হিকলি ছিঙি ভাৰতবৰ্ষ স্বাধীন কৰাত আমাৰ অগ্ৰণী ভূমিকা যিসকল যোদ্ধাই লৈছিল তেওঁলোকক আমি প্ৰণাম জনাইছোঁ। ভাৰতবৰ্ষ স্বাধীন হোৱাৰ আগতে 1946 চনত ইংলেণ্ডৰ পৰা কেবিনেট মিছন আহিছিলে ভাৰতবৰ্ষত কেনেকৈ ভাৰতবৰ্ষক স্বাধীনতা দিব পৰা যায় সেই সংক্ৰান্তীয় আলোচনাৰ বাবে। আৰু সেই কেবিনেট মিছনৰ পৰিকল্পনা অনুসৰি ভাৰতৰ এক সংবিধান ৰচনাৰ বাবে এক সংবিধান সভা গঠন কৰা হৈছিল। গঠন কৰাৰ পৰৱৰ্তী সময়ত সংবিধান সভাত গুৰুত্বপূৰ্ণ আলোচনা হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত ভাৰতবৰ্ষৰ সংবিধান ৰচনা হৈছে। তো এইখিনিতে সংবিধান সম্পৰ্কীয় দুটামান তথ্য তোমালোকৰ বাবে অৱগত কৰিছোঁ। ইয়াৰ প্ৰথম বৈঠক বহিছিল 1946 চনৰ 9 ডিচেম্বৰ তাৰিখে আৰু এই প্ৰথম বৈঠকৰ প্ৰথম সভাপতি আছিলে ডক্টৰ সচ্চিদানন্দ সিনহা। আৰু এই প্ৰথম বৈঠকতেই ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে নিৰ্বাচন কৰা হয়। এই সংবিধান সভাখনৰ মুঠ বৈঠক অনুষ্ঠিত হৈছিলে 11খন। এই সংবিধান সভাত 1947 চনৰ 29 আগষ্টত এখন খচৰা কমিটি গঠন কৰি দিয়া হয় আৰু ইয়াৰ সভাপতি হিচাপে বাছনি কৰা হয় ডক্টৰ বি.আৰ. আম্বেদকাৰক। ডক্টৰ বি.আৰ. আম্বেদকাৰ আছিল সভাপতি। এন গোপাল স্বামী আয়েংগাৰ এগৰাকী সদস্য আছিলে। তাৰ লগতে আন সদস্য আছিলে এনেকুৱা ধৰণে আল্লাদী কৃষ্ণস্বামী আয়াৰ, কে এম মুন্সী, সৈয়দ মহম্মদ ছাদুল্লাহ, এন মাধৱ ৰাও আৰু ডি পি খৈতান। এই নতুন সংবিধানখন সংবিধান সভাত গৃহীত হ'ল 1949 চনৰ 26 নৱেম্বৰ তাৰিখে আৰু পৰৱৰ্তী বছৰৰ অৰ্থাৎ 1950 চনৰ 26 জানুৱাৰী তাৰিখৰ পৰা এই সংবিধানটো কাৰ্যকৰী হয় অৰ্থাৎ বলবৎ হয়। তো আমি সংবিধানৰ মূল আলোচনালৈ যোৱাৰ আগতে আমি সংবিধানৰ প্ৰস্তাৱনাটো আমি নিশ্চিতভাৱেই চোৱাৰ প্ৰয়োজন আছে বুলি ভাবোঁ। এয়া হৈছে ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনা। তোমালোকৰ কিতাপত আছে, তোমালোকে নিশ্চিতভাৱে এইটো পঢ়িছা। আকৌ এবাৰ আমি পঢ়ি লৈছোঁ। সংবিধানৰ প্ৰস্তাৱনা। আমি ভাৰতৰ জনসাধাৰণে ভাৰতবৰ্ষ এখন সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিম বুলি দৃঢ় সংকল্প কৰি আৰু ভাৰতবৰ্ষৰ সকলো লোককে সামাজিক, অৰ্থনৈতিক আৰু ৰাজনৈতিক ন্যায়, চিন্তা প্ৰকাশ, বিশ্বাস, ধৰ্ম আৰু উপাসনাৰ স্বাধীনতা, সমমৰ্যাদা আৰু সুযোগ দিম বুলি আৰু তেওঁলোকৰ মাজত ব্যক্তিৰ মৰ্যাদা, জাতীয় ঐক্য আৰু সংহতি নিশ্চিতকাৰী ভাতৃভাৱ বৃদ্ধি কৰিবলৈ আজি 1949 চনৰ 26 নৱেম্বৰ তাৰিখে আমাৰ সংবিধান সভাই গ্ৰহণ কৰা আৰু লিপিবদ্ধ কৰা এই সংবিধানখন আমি নিজকে অৰ্পণ কৰিলোঁ। ছাত্ৰ ছাত্ৰীসকল, এই প্ৰস্তাৱনাটোত কিছু গুৰুত্বপূৰ্ণ কথা তোমালোকে নিশ্চিতভাৱে উপলব্ধি কৰিছা, চাইছা। সেই গুৰুত্বপূৰ্ণ শব্দকেইটা সম্পৰ্কে আমি এতিয়া আলোচনা কৰিম হওক। তো প্ৰথম শব্দটোৱেই আছে সাৰ্বভৌম, গুৰুত্বপূৰ্ণ শব্দ হিচাপে আছে সাৰ্বভৌম। তাৰ আগতেই তোমালোকে হয়তো মন কৰিছা যে আমি ভাৰতৰ জনগণে, আমি ভাৰতবৰ্ষৰ জনসাধাৰণে, অৰ্থাৎ আমি ভাৰতবৰ্ষৰ জনসাধাৰণে দেশখন পৰিচালনাৰ সম্পূৰ্ণ দায়িত্ব আমি ভাৰতবৰ্ষৰ জনসাধাৰণৰ। গণতান্ত্ৰিক যিহেতু ৰাষ্ট্ৰ, সেইভাৱে আমি ভাৰতবৰ্ষৰ জনসাধাৰণেই চৰকাৰ গঠন কৰোঁ আৰু সকলো ক্ষমতাৰ অধিকাৰী আমি ভাৰতৰ জনগণ। তো ঠিক আছে, আমি আহিছোঁ মূল কথালৈ যে আমি সাৰ্বভৌম। সাৰ্বভৌম মানে কি? যে সাৰ্বভৌম মানে হৈছে কোনো বাহিৰা শক্তিৰ অধীন নোহোৱা। ভাৰতবৰ্ষ এখন সাৰ্বভৌম ৰাষ্ট্ৰ। ভাৰতবৰ্ষ কোনো বাহিৰা শক্তিৰ অধীন নহয়, নিজেই নিজৰ সিদ্ধান্ত ল'ব পৰা ক্ষমতা আছে। 2 নম্বৰ পইণ্ট হৈছে গুৰুত্বপূৰ্ণ সমাজবাদী। তো সমাজবাদী ৰাষ্ট্ৰ এখন কেতিয়াও কোনো পুঁজিপতিৰ দ্বাৰা পৰিচালিত নহয়। এইটো সমাজৰ সৰ্বাংগীন উন্নতিৰ বাবে চিন্তা কৰা হয় এই সমাজবাদী ৰাষ্ট্ৰত। ভাৰতবৰ্ষত এই সমাজবাদী শব্দটো ভাৰতীয়
সংবিধানৰ প্ৰস্তাৱনাত পূৰ্বে উল্লেখ নাছিল যদিও 1977 চনত এই শব্দটো প্ৰস্তাৱনাত সংশোধনী মৰ্মে অন্তৰ্ভুক্ত কৰা হৈছে। সমাজবাদী ৰাষ্ট্ৰ অনুসৰি জাতীয় আয়ৰ সমবিতৰণ ব্যৱস্থাৰে আৰু মিশ্ৰ অৰ্থনীতিৰ জৰিয়তে সমাজবাদ প্ৰতিষ্ঠা হ'ব। দেশৰ অৰ্থনীতি জনসাধাৰণে নিৰ্ধাৰণ কৰিব আৰু কোনো পুঁজিপতিৰ দ্বাৰা দেশৰ অৰ্থনীতি নিৰ্ধাৰণ নহ'ব। ছাত্ৰ ছাত্ৰীসকল, আমি আহিছোঁ 3 নম্বৰ গুৰুত্বপূৰ্ণ বিষয়লৈ, ধৰ্ম নিৰপেক্ষ। আমাৰ ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ। ইয়াত কোনো ৰাষ্ট্ৰীয় ধৰ্ম নাই। কোনো ধৰ্মকেই বিশেষ গুৰুত্ব দিয়া নহয় ৰাষ্ট্ৰৰ তৰফৰ পৰা। ৰাষ্ট্ৰৰ নজৰত সকলো ধৰ্মই সমান আৰু সকলো ধৰ্মৰ ব্যক্তি সমান সা সুবিধা ভোগ কৰিব। আমি পৰৱৰ্তী পইণ্টলৈ আহিছোঁ, গণতান্ত্ৰিক। আমি সকলোৱে তোমালোকে নিশ্চয় জানা যে ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ। এই ৰাষ্ট্ৰখনৰ তুমি নাগৰিকসকলেই আমাৰ সকলো ক্ষমতাৰ অধিকাৰী। দেশখন পৰিচালিত হয় যদিও চৰকাৰ এখনৰ দ্বাৰা, চৰকাৰ গঠন কৰি দিয়াৰ মূল দায়িত্ব হৈছে আমি নাগৰিকসকলৰ, আমি ভোটাৰসকলে সেইটো নিৰ্ধাৰণ কৰি দিওঁ। তো সেইবাবে ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ। জনগণেই এই ৰাষ্ট্ৰখনৰ সকলো ক্ষমতাৰ অধিকাৰী। তাৰ পৰৱৰ্তী পইণ্টলৈ আহিছোঁ, গণৰাজ্য। ভাৰতবৰ্ষ এখন গণৰাজ্যও হয়। ভাৰতবৰ্ষ যি ৰাষ্ট্ৰৰ প্ৰধান অৰ্থাৎ ৰাষ্ট্ৰপতিগৰাকী কোনো বংশানুক্ৰমে নহয়, ৰাষ্ট্ৰপতিগৰাকী নিৰ্বাচিত হয় যদিও পৰোক্ষভাৱে, তথাপি নিৰ্বাচিত হয়। ইংলেণ্ডত তোমালোকে নিশ্চয় জানা, ইংলেণ্ডত ৰজা ৰাণী বংশানুক্ৰমেহে হয় ৰাষ্ট্ৰৰ প্ৰধানগৰাকী, কিন্তু ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপ্ৰধানগৰাকী বংশানুক্ৰমে নহয়, বৰঞ্চ নিৰ্বাচিত হয় আৰু ভাৰতবৰ্ষ এখন গণৰাজ্য। তাৰ উপৰিও ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত কিছু গুৰুত্বপূৰ্ণ আৰু কথা আছে, যেনেকুৱা ধৰণৰ ন্যায়, ৰাজনৈতিক, অৰ্থনৈতিক, সামাজিক, স্বাধীনতা, সমতা, ভ্ৰাতৃত্ববোধ, এই ইত্যাদি ধৰণৰ গুৰুত্বপূৰ্ণ কথাও ভাৰতীয় সংবিধানত লিপিবদ্ধ হৈ আছে। তো আমি আজিৰ কথা এইখিনিতে সামৰিব বিচাৰিছোঁ। পৰৱৰ্তী বিষয়লৈ আমি আকৌ আলোচনা কৰিম। আশা কৰিছোঁ আজিৰ যিখিনি আলোচনা হ'ল এইখিনি তোমালোকে হৃদয়ংগম কৰিবলৈ চেষ্টা কৰিবা। আৰু মূল কথা হৈছে তোমালোকৰ যি টেক্সট বুক আছে, তোমালোকৰ এইখন টেক্সট বুক, এই টেক্সট বুক তোমালোকে ঘৰত নিশ্চিতভাৱে অধ্যয়ন কৰিব লাগিব। যদিও লকডাউন চলি থকা সময়ত বহুতেই তোমালোকে স্মাৰ্টফোন লৈ ঘৰতে বহি থাকিবলৈ সুবিধা পাইছা, অনলাইনত ক্লাছ চাবলৈ সুবিধা পাইছা, কিন্তু তথাপিও তোমালোকৰ মূল সাৰথি হৈছে এই টেক্সট বুক। এই টেক্সট বুক নোহোৱাকৈ যিসকলে আগবাঢ়িব বিচাৰিছা মাত্ৰ ইউটিউব, হোৱাটছএপৰ জৰিয়তে, তেওঁলোকে নিশ্চয় ভাল নহ'ব। তো আশা কৰিছোঁ মূল সাৰথি কৰি লোৱা এই টেক্সট বুক, আৰু টেক্সট বুকৰ আধাৰত আৰু বাকী যি অনলাইন ক্লাছ হৈ আছে লকডাউনৰ বাবে, সেই অনলাইন ক্লাছ বা ইউটিউবৰ জৰিয়তে তোমালোকে সফলভাৱে জীৱনটো আগবঢ়াই লৈ গৈ তোমালোকে সফল হ'ব পাৰিবা। ধন্যবাদ।